আমি যেটো টেক্সট ইতিমধ্যে দিছো এ আপোনালকে দেখিছে যে প্ৰেমৰ বাবে একেটা পৰিয়ালৰ 13 জন কৈ লোকক হত্যা কৰা হৈছে ঘটনাটো এনে ধৰণৰ যে এগৰাকী যুৱতী যি প্ৰেমত পৰিছিল এগৰাকী যুৱকৰ এটা সাধাৰণ কথা কিন্তু সেই সাধাৰণ কথাটোৱে এটা সময়ত গৈ এটা পৰিয়ালৰ বাবে এনেকুৱা এটা অৱস্থা পাবগৈ হিয়া হয়তো কোনো কেতিয়াও ভবা নাছিল এটা ঘটনা অনুসৰি এনেকুৱা ধৰণৰ যে বহুতে এনেকুৱা ধৰণে ক'ব বিচাৰিছে যে প্ৰেম এনেকুৱাই নেকি যে গুটে পৰিয়ালৰ বিৰুদ্ধে যাব পাৰে কিন্তু প্ৰকৃততে ঘটনাটো কেনেকৈ ঘটিছিল কোড ঘটিছিল হিয়া আমি ক'ব বিচাৰিছো প্ৰথম কথাটো হৈছে এগৰাকী যুৱতী তেওঁ প্ৰেমত পৰিছিল এগৰাকী যুৱকৰ দুইগৰাকীৰ সম্বন্ধ ঠিকে থাকে চলি আছিল তেনকুৱাতে গম পালে পৰিয়ালৰ লোকে আৰু যেটা পৰিয়ালৰ লোকে গম পালে দুইগৰাকীৰ বিৰুদ্ধে থিয় হল অৰ্থাৎ যুৱতীগৰাকীৰ পৰিয়ালৰ লোকে কোনো পথে মানি লয় এই সম্পৰ্ক নমনাৰ বহু কাৰণ আছে প্ৰথম কথা হৈছে তেওঁলোকৰ নিজৰ যি ধৰণৰ যিটো সম্প্ৰদায় সেই সম্প্ৰদায়ৰ মাজত যি উচ্চ নিচ আছে গতিকে তাৰ মাজত তেওঁলোকৰ সেইখিনি এটা কথা আছে আৰু তাৰ উপৰিও তেওঁলোকৰ আৰু যুক্তি আছে যে যিগৰাকী লৰাৰ যিগৰাকী যুৱকৰ প্ৰেমত যুৱতীগৰাকী পৰিছে সেই যুৱকজনে আৰ্থিকভাৱে তেওঁ ইমান এটা ভাল অৱস্থাত নহয় মাতে একো কাম বন্ধ নকৰে গতিকে পৰিয়ালৰ লোকৰ অমত আছিল আৰু পৰিয়ালৰ লোকে একেবাৰে সন্তুষ্ট নাছিল আৰু পৰিয়ালৰ লোকসকলে সেইগৰাকী যুৱতীক যিগৰাকী প্ৰেমিক সেই প্ৰেমিক গৰাকীক একেবাৰে ভাল নাপাইছিল আৰু এই সম্পৰ্কটো তেওঁলোকে এৰি দিয়াটো বিচাৰিছিল আৰু এই কথা লৈ তেওঁলোকৰ ঘৰত প্ৰায় হাই কাজিয়াৰ সৃষ্টি হৈছিল যুৱতী গৰাকী প্ৰায় ঘৰত যেতিয়া এবোৰ কথা ওলাই বা ৰাস্তাই ঘাটে দেখা পায় পৰিয়ালৰ লোকে তেতিয়া মাৰপিট হয় ঘৰখনত আৰু যুৱকজনকো ঘৰলৈ মাতি আনি অপদস্থ কৰাৰ দৰে ঘটনাও সংঘটিত হ'ল লাহে লাহে এনেকুৱা ধৰণৰ এটা পৰ্যায় পাই গ'ল যে তেওঁলোকৰ মনৰ মাজত জেদ বাঢ়ি গ'ল জেদ ভাৱ বাঢ়ি আহিল পৰিয়ালৰ বিৰুদ্ধে তেওঁলোক থিয় হ'বলৈ আৰম্ভ কৰিলে বিশেষকৈ যুৱতীগৰাকীৰ পৰিয়াল যুৱকৰ পৰিয়ালৰ বৰ বিশেষ এটা এই গোটেই কথাখিনিক লৈ তেওঁলোকৰ বৰ বিশেষ এটা গুৰুত্ব নাছিল তেওঁলোক ঠিক সন্মতিও দিয়া নাছিল কিন্তু তেওঁলোকৰ অসন্মতিও নাছিল গতিকে তেনে ধৰণে চলি আছিল আৰু সেই সময়ছোৱাতে যুৱকগৰাকীয়ে পৰিকল্পনা কৰিলে যে যেহেতু ঘৰৰ প্ৰত্যেকগৰাকী সদস্য যুৱতীগৰাকীৰ ঘৰৰ প্ৰত্যেকগৰাকী সদস্যই এই গুটেই তেওঁলোকৰ সম্পৰ্কটোক বিৰুদ্ধে থিয় হৈছে আৰু প্ৰত্যেক সময়তে তেওঁক অপমানিত কৰা হৈছে বা যুৱতীগৰাকীক মাৰপিট কৰা হৈছে বাহিৰলৈ ওলাই যাবলৈ নিয়ানি দিয়া হৈছে তেওঁক ঘৰৰ বাহিৰলৈ বা ঘৰৰ চাৰিবেৰৰ মাজত আবদ্ধ কৰি ৰখা হৈছে গতিকে যেতিয়া এনেকুৱা ধৰণৰ শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ আৰম্ভ কৰিলে তেতিয়া তেওঁলোকে এটা পৰিকল্পনা কৰিলে অৰ্থাৎ এই যুৱকজন আৰু যুৱতীগৰাকী দুই প্ৰেমিক প্ৰেমিকাই এক পৰিকল্পনা আৰম্ভ কৰিলে যে তেওঁলোকৰ সম্পৰ্কৰ মাজত যেহেতু কাইট হিচাপে থিয় হৈছে গতিকে তেওঁলোকক মাৰি পেলোৱা যাওক এই পৰিকল্পনা অনুসৰি এটা নিৰ্দিষ্ট দিন আহিল সেই নিৰ্দিষ্ট দিনটোত তেওঁ যুৱকগৰাকীয়ে তেওঁক আনি দিলে বিহানি দিলে তেনে ধৰণে তেওঁ খাদ্য যাতে বিক্ৰিয়া হৈ হত্যা কৰিব পাৰে তেনকুৱা এটা পৰিকল্পনাৰ মাধ্যমেৰে তেওঁলোকে আগবাঢ়িলে আৰু নিৰ্দিষ্ট দিনটোত সুযোগ বুজি তেওঁ যেটা ঘৰৰ মানুহ হলে খাদ্য তৈয়াৰ কৰিলে আটাত সেই বি মিহলাই দিলে আৰু বি মিহলাই দিয়াৰ পিছত সেই ৰুটি তেওঁলোকে খালে সেই ৰুটি যেটা ঘৰৰ গুটে ঘৰটোতে 13 জন কৈ লোক আছিল গতিকে সেই গুটে আটাই কিজনে যেতিয়া সেই ৰুটি সেৱন কৰিলে সেই খাদ্য গ্ৰহণ কৰিলে তেওঁলোকৰ অৱস্থা লাহে লাহে খুচনীয় হৈ পৰিলে প্ৰথমতে তেওঁলোকৰ মূৰ ঘূৰণি বমি হয় তাৰ পিছত তেওঁলোকৰ ঠিক তেন ধৰণে হোচ হ'বলৈ আৰম্ভ কৰে বিভিন্ন তেওঁলোকৰ যিবোৰ পাৰ্শ্বক্ৰিয়া আৰম্ভ হ'বলৈ আৰম্ভ কৰিলে তাৎক্ষণিকভাৱে ওচৰ চুবুৰীয়া যি সকল আছিল পৰিয়ালটোৰ আটাইকেজনকে চিকিৎসালয়ত ভৰ্তি কৰালে কিন্তু খুব কম সময়ৰ ভিতৰতে আটাইকেজন লোকৰে মৃত্যু হ'ল অৰ্থাৎ প্ৰথম অৱস্থাত সকলে ভাবিছিল যে এয়া খাদ্যৰ বিক্ৰিয়া হৈছে খাদ্যৰ বিক্ৰিয়া হৈ 13 জন লোকৰ মৃত্যু হ'ল কিন্তু গোটেই 13 জন লোকৰ মৃত্যু হ'ল তাত থকা তেওঁলোকৰ জীয়ৰীগৰাকীৰ একো কিয় নহল তাকে লৈ সন্দেহান হ'ল আৰক্ষী কাৰণ আৰক্ষী সন্দেহ উপজিল যে ঘৰত থকা 14 জন লোকৰ 13 জনে যেতিয়া খাদ্যৰ বিক্ৰিয়া হৈ মৃত্যু হ'বলৈ পালে তেতিয়ালে তেওঁ সেই খাদ্য গ্ৰহণ কৰা নাছিল নেকি যুৱতীগৰাকী খুদাপোচা আৰম্ভ হ'ল আৰু লাহে লাহে খুদাপোচা আৰম্ভ কৰোতে ঠিক তেতিয়াই যিগৰাকী বিষয়ে এই খুদাপোচা চলাই আছিল সেই বিষয়গৰাকীৰ লাহে লাহে সন্দেহ উপজিল কাৰণ এই ভাষ্যসমূহত লাহে লাহে তেওঁ সেই ভয় দেখিবলৈ পালে আৰু খেলি মেলি দেখিবলৈ পালে আৰু যেতিয়া এই সময়বোৰ বাগৰিল আৰু যেতিয়া বিষয়গৰাকী আৰক্ষী বিষয়গৰাকীয়ে খুদাপোচা কৰিলে তেওঁক জোৰকৈ ধৰা হ'ল বিভিন্ন প্ৰশ্ন সোধা হ'ল আৰু লাহে লাহে যুৱতীগৰাকীয়ে এটা সময়ত গোটেই কথাখিনি কৈ দিলে যে হয় তেওঁ আৰু তেওঁৰ প্ৰেমিকে পৰিকল্পিতভাৱে তেওঁৰ পৰিয়ালৰ আটাইকেজন সদস্যকে হত্যা কৰিছে আৰু তেওঁলোকৰ মটিভ আছিল এইটোৱে যে তেওঁলোকৰ প্ৰেমৰ মাজত আহি তেওঁলোকে থিয় হৈছিলে বা তেওঁলোকৰ বিৰুদ্ধে থিয় হৈছিলে তেওঁলোকৰ সম্পৰ্কটো মানি লোৱা নাছিলে বিয়া হ'বলৈ দিয়া নাছিল Korile, Zetia Telke, Birutio Hol Tetia Telke, Hale Poricolpana Korile, Cantelke Buzabolo, Sesta Corsile, Telke, Buhubar, Tito, Marpito, who is a Horkon of Hunty Poribeco Sushi, who is a Telke, Teoluk, Dugoraki, Falabra Buzaiso, Kinusita Poriello, look Hompunurpe, Nizor, Cotate, Otol Takil, Telke, Birutita Korile, Tetia, a Dugoraki Premic Premica, and Eco Telke Poricolpana Kori, a Port Japoalico. এটা অতিকৈ নির্ঘংখ ঘটনা সংঘটিত কৰিলে আৰক্ষীয়ে অবশেষত গোটেই কথাখিনি উলিয়াই পেলালে হয়তাৰ মটিভ পৰ্যন্ত উলিয়াই পেলালে যে হাল প্ৰেমী প্ৰেমিকাই তেওঁলোকৰ প্ৰেম সফল নোহোৱা দেখি তেওঁলোকে আনকি তেওঁলোকৰ বাটৰ কাইক গুছাই দিলে অৰ্থাৎ তেওঁলোকে পৰিয়ালৰ আটাই কেজনকে হত্যা কৰিলে আটাই কেজনকে খাদ্য বিখক্ৰিয়া হয় আটাই কেজনৰ মৃত্যু হ'ল আৰু তেওঁ যেহেতু বাছি গল ৰক্ষা পৰিল তাকে লৈ আৰক্ষীৰ সন্দেহ হ'ল আৰু যেটো গুটে ঘটনাটো ভিতৰৰ এখন গাঁৱত হৈছিলে গটিকে উছৰ সুপুৰিয়া বা আখেপাখে থকা গাঁওবাসীও গুটে কথাটো আসলে গভীৰভাৱে ভবা নাছিল তেওঁলোকেও ভাবিছিল যে খাদ্য গ্ৰহণ কৰিছে হয়তো বিখক্ৰিয়া হৈছে 13 জনকৈ লোকৰ মৃত্যু হৈছে এই গুটে কথাখিনি যেতিয়া উলাই পৰিলে পোহৰলে আহিলে সকলো হতবাক হৈ পৰিলে নিৰ্জু প্ৰকৃতিৰ এজনী ছোৱালী এজনী যুৱতী কেনেকৈ এনেকুৱা ধৰণৰ কাণ্ড সংঘটিত কৰিব পাৰিলে তাকে লৈ সমগ্ৰ অঞ্চলতে চৰ্চাৰ সৃষ্টি হ'ল ইয়াৰ পূৰ্বেও এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে নোহোৱা নহয় যে প্ৰেমৰ যেতিয়া বা হালপৰ যেতিয়া বিৰোধিতা কৰে কোনোবা লোকে তেতিয়া ঘৰখনৰ সদস্যক এনেকুৱা ধৰণৰ পৰিকল্পিতভাৱে হত্যকৰ বিভিন্ন ঘটনা এটালকে ঘটা আমি দেখিবলৈ পাইছো এটিকে এনেকুৱা ধৰণৰ মানসিকতা বা এটা কথা কোৱাই হয় যে যিয়ে নহক যেনেকুৱা ঘটনা সংঘটিত নহক কিয় যি অপৰাধী থাকে অপৰাধী কৰবাত নহয় কৰবাত এটা প্ৰমাণ এৰি থৈ যায় আৰু আৰক্ষী সেই প্ৰমাণৰ সেই প্ৰমাণ লৈ আচলতে আৰক্ষী আগবাঢ়ে আৰক্ষী তদন্ত প্ৰক্ৰিয়া আগবাঢ়ে আৰু তাৰ পিছতে আৰক্ষী সাধাৰণতে অপৰাধী ধৰা পৰে আৰু ইয়াৰ এই ঘটনাটো ঠিক তেনেকুৱা হ'ল এটা কথা হৈছে ঘটনাটো কোত ঘটিছিল ঘটনাটো পাকিস্তানৰ ঘটনা ঘটনাটো সিন্ধ প্ৰদেশৰ খেৰপুৰি নামৰ এখন ঠাইৰ ঘটনা য'ত এই ঘটনাটো সংঘটিত হৈছে আৰু এই ঘটনাই সেই অঞ্চলটোত চাঞ্চল্যৰ সৃষ্টি কৰিছে কিন্তু এখানে আৰু এটা কথা উল্লেখ কৰিব পাৰি এই ঘটনাটো পাকিস্তানৰ ঘটনা ইয়াৰ পূৰ্বে এটা পৰিয়ালৰে বহু কেজন লোকক হত্যা কৰাৰ ঘটনা আজি কিছুদিনৰ পূৰ্বে ইয়াতো অৰ্থাৎ ভাৰততো সংঘটিত হৈছিল অৱশ্যে ইয়াৰ মটিভ অন্য আছিল ইয়াৰ মটিভ আছিল এগৰাকী ঘৰৰ বুৱাৰী অত্যন্ত নিৰ্যাতন চলোৱা হয় দিনে নিশাই তেওঁক নিৰ্যাতন চলোৱা হয় তেওঁৰ শহুৰে শাহুৱেক বা তেওঁৰ স্বামীয়ে তেওঁক মাৰপিট কৰে অতিষ্ঠ হৈ পৰি তেওঁ এগৰাকী তেওঁৰ সম্পৰ্কীয় মামীয়েকৰ সৈতে অৰ্থাৎ এই তেওঁৰ স্বামীৰ পৰিয়ালৰ এগৰাকী মামীয়েকৰ সৈতে তেওঁ কথাখিনি পাতিছিলে আৰু সেই মামীয়েকে তেওঁক বুদ্ধি দিছিলে এনেকৈ খাদ্যত বিহ দি যাতে পৰিয়ালটোক আটৰাই দিব পাৰে আৰু তেতিয়া গুটে সম্পত্তিখিনি মালিক এই জিগৰাকী বুৱাৰী তেওঁ হ'ব আৰু তেতিয়া বাকিখিনি এই মামিয়ে গৰাকী ভাগ ল'ব পাৰিব সেই ঘটনাও কিন্তু আমি আকৌ কৈছো যে অপৰাধী কৰবাত নহয় কৰবাত এনেকুৱা এটা প্ৰমাণ এৰি থৈ যায় যাৰ ফলত আৰক্ষীৰ জালত পৰে এই ঘটনাটো উত্তৰ প্ৰদেশৰ আছিল আৰু সেই ঘটনাটোতে এটাই প্ৰশ্ন আছিল যে আটাইকে গৰাকী লোকৰ মৃত্যু হ'ল খাদ্যৰ বিখক্ৰিয়া হৈ তেতিয়াহলে বুৱাৰী গৰাকী কেনেকৈ ৰক্ষা পৰিল গতিকে এনেকুৱা ধৰণৰ নাবুত নাছুত ঘটনা সংঘটিত হৈছে দেশৰ বিভিন্ন প্ৰান্তত বা আমি পাকিস্তানৰ কথাই কৈছো গতিকে এই সমাজ জীৱনৰ যেটো উশৃংখল পৰিবেশৰ সৃষ্টি হৈছে যে ধৰণৰ মানসিকতাৰ সৃষ্টি হৈছে এতিয়া হঘনাই প্ৰায় এনেকুৱা ধৰণৰ কিছুমান অতিকৈ সাংস্কৃতিকৰ অতিকৈ নিৰ্ঘংখ কিছুমান নাভুত নাছুত ঘটনা প্ৰায় সংঘটিত হ'বলৈ ধৰিছে এনেকুৱা বিভিন্ন ধৰণৰ খবৰ আমি লৈ আহিম আমি খেলৰ খবৰ আনিম আমি মনোৰঞ্জনৰ খবৰ আমি আনিম ঠিক তেনেদৰে ৰাজনীতিৰ খবৰ আমি লৈ আহিম প্ৰতিটো প্ৰেক্ষাপটৰ ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ সকলো খবৰ আমি এনে ধৰণে নিউজ 18ৰ আপোনালোকক বিভিন্ন প্লেটফৰ্মত জনাই যাম হিয়া টিভি মাধ্যমেৰে হওক বা ডিজিটেল মাধ্যমেৰে হওক